ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত শৰাইঘাটখন প্ৰথম দলং গুৱাহাটী মহানগৰীৰ পৰা প্ৰায় 10 কিলোমিটাৰ দূৰৈত নিৰ্মিত শৰাইঘাট দলং ৰে'ল আৰু মটৰ গাড়ী একেলগে যাব পৰা ভাৰতৰ প্ৰথম দলং। দলংখনৰ দৈৰ্ঘ্য 1295 মিটাৰ। 1960 চনৰ 10 জানুৱাৰীত দলংখনৰ আধাৰশিলা স্থাপন কৰা হয় আৰু 1962 চনৰ অক্টোবৰ মাহত দলংখনৰ ৰে'লপথটো মুকলি কৰা হয়। ইয়াৰ পাছত 1973 চনৰ 7 জুনত প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে শৰাইঘাট দলং জিনুষ্ঠানিকভাৱে দেশক উদ্দেশ্যি মুকলি কৰে। শৰাইঘাট দলঙৰ তলত ব্ৰডগজ ৰে'ল লাইন আৰু ওপৰত 7.3 মিটাৰ বহল ৰাস্তা থকা 1.8 মিটাৰ বহল দুটা পথ আছে। দলংখন নিৰ্মাণৰ সৰ্বমুঠ ব্যয় 10,65,00,000 টকা। শৰাইঘাট দলঙে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ পাণ্ডুৰ লগত উত্তৰ পাৰৰ আমিনগাঁৱক সংযোগ কৰিছে।